নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। জি কে এটি ছেশ্যন লৈ আহিছোঁ, যিটো হৈছে T20 জি কে ছিৰিজ। আজি ছেশ্যন নম্বৰ 5 হ'ব। ইতিমধ্যে 4টা খণ্ড আগবঢ়োৱা হৈছে, 20টা 20টাকৈ অতি ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ আমি ইয়াতে আলোচনা কৰোঁ, যিবোৰ প্ৰশ্ন পূৰ্বৰ বিভিন্ন এক্সামত বহুবাৰ ৰিপিট হৈছে। আৰু এই ছেশ্যনটোত থাকে পলিটি, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমিক্স, ছায়েন্স সকলো টপিকৰ পৰা 2-3টাকৈ প্ৰশ্ন। তো এই ছেশ্যনটো আপোনালোকৰ আগন্তুক APDCL, অসম পুলিচ, SSC, হেল্থ, গুৱাহাটী হাইকোৰ্ট, DC অফিচ, ৰেলৱে গ্ৰুপ ডি, NTPC সকলো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। তো আহক আমাৰ 5 নম্বৰ খণ্ডটো আৰম্ভ কৰোঁ। 1 নম্বৰ প্ৰশ্নটো চাব, দ্য টেগ লাইন ডু ন' ইভিল ইজ অ'ন বাই, এই ডু ন' ইভিল এই টেগ লাইনটো কাৰ বাৰু? তো এইটো হৈছে গুগলৰ টেগ লাইন, যথেষ্ট ইম্পৰ্টেণ্ট, গুগল চাৰ্চটো কৰিয়ে থাকে। তো গুগলৰ টেগ লাইনটো হৈছে ডু ন' ইভিল। 2 নম্বৰ প্ৰশ্নটো চাব, ইলেক্ট্ৰিক শ্বেয়াৰ ৱাজ ইনভেণ্টেড বাই, ইলেক্ট্ৰিক শ্বেয়াৰ কোনে আৱিষ্কাৰ কৰিছিলে? যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, ৰেলৱে এক্সামত এনেকুৱা ধৰণৰ প্ৰশ্ন ৰিপিট হৈয়ে থাকে। আলফ্ৰেড পি চাউথ উইকে এই ইলেক্ট্ৰিক শ্বেয়াৰ ইনভেণ্টেড কৰিছিলে। 3 নম্বৰ প্ৰশ্নটো চাব, ব্ৰেইন ফেভাৰ ইজ এ ডিজিজ স্প্ৰিট ৰোগ, এই ব্ৰেইন ফেভাৰ কিহৰ দ্বাৰা বিয়পি যায়? মস্কুটোৰ দ্বাৰা, মহৰ দ্বাৰা এই ব্ৰেইন ফেভাৰ বিয়পে। মেনগ্ৰোভছ আৰ প্লেন ডেট হেভ, এই মেনগ্ৰোভ গছবিলাক যে, এই মেনগ্ৰোভ গছবিলাকৰ কি আছে? ৰেচপাইৰেটৰী ৰুটছ আছে, অৰ্থাৎ শ্বসন কাৰ্য কৰিব পৰা ধৰণৰ শিপা থাকে এই মেনগ্ৰোভ গছবিলাকৰ। মেনগ্ৰোভ ফৰেষ্ট বুলি আপোনালোকে নিশ্চয় শুনিছে। এই গছবিলাক, মেইনলি মেনগ্ৰোভ যিবিলাক প্লেণ্ট আছে, এই প্লেণ্টবিলাকে পানী থকা ঠাইতো হ'ব পাৰে সাধাৰণতে, যদি লক্ষ্য কৰে পানী থাকিলে গছবিলাক নহয়, এইবোৰ গছ মৰি যাব। কিন্তু এই মেনগ্ৰোভ নামৰ যিবোৰ গছ আছে, সেইবিলাকে পানীত, বহুত পানী থাকিলেও সেইবিলাকে জীয়াই থাকিব পাৰে। ইয়াৰ মুখ্য কাৰণটো হৈছে এই গছবিলাকৰ ৰেচপাইৰেটৰী ৰুটছ থাকে। এইবাৰ প্ৰশ্নটো চাব, ৰোডেণ্টিনা স্কুইৰাছ ইজ দ্য চাইণ্টিফিক নেম অফ, চাওক চাইণ্টিফিক নেম মানে বৈজ্ঞানিক নাম আপোনালোকে নিশ্চয় আগতে পাইছে, এই ৰোডেণ্টিনা স্কুইৰাছ এইটো কিহৰ বৈজ্ঞানিক নাম? স্কুইৰেলৰ এইটো বৈজ্ঞানিক নাম, স্কুইৰেল মানে হৈছে, এইটোৱে হৈছে স্কুইৰেল, মানে কি ধৰিব পাৰিছে নিশ্চয়, কেৰ্কেটুৱা। ইয়াৰ পিছৰ প্ৰশ্নটো চাব, দ্য ৰিয়েকশ্যন ইজ হুইচ অক্সিডেশ্যন এণ্ড ৰিডাকশ্যন অকাৰ্ছ চিমিলটেনিয়াছলি আৰ কল্ড, সেই ৰিয়েকশ্যনটো কি কোৱা হয় যিটোত অক্সিডেশ্যন আৰু ৰিডাকশ্যন একেলগে আৱিৰ্ভাৱ হয় বা একেলগে সংঘটিত হয়? তো সেইটোক কোৱা হয় ৰেডক্স ৰিয়েকশ্যন বুলি, ৰেডক্স ৰিয়েকশ্যন। তো আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈ লাইক কৰা নাই, অনুগ্ৰহ কৰি লাইক কৰিব। আপোনালোকৰ লাইকে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' বনাবলৈ যথেষ্ট প্ৰেৰণা যোগায়। তো 7 নম্বৰ প্ৰশ্নটো যাব, হু ডিছক'ভাৰ্ড নাইট্ৰজেন, নাইট্ৰজেন কোনে আৱিষ্কাৰ কৰিছিলে? ৰাদাৰফৰ্ডে নাইট্ৰজেন আৱিষ্কাৰ কৰিছিলে। 8 নম্বৰটো চাব, উৰিষ্যাছ ৱৰ্ল্ড ফেমাছ কোনাৰ্ক ছান টেম্পল ৱাজ বিল্ট বাই, এই উৰিষ্যাত যিটো বিশ্ববিখ্যাত কোনাৰ্ক সূৰ্য মন্দিৰ বা কোনাৰ্ক ছান টেম্পল আছে, এইটো কোনে নিৰ্মাণ কৰাইছিলে? নৰসিংহদেৱাই এই কোনাৰ্ক ছান টেম্পলটো নিৰ্মাণ কৰাইছিলে। আৰু প্ৰশ্নটো কেতিয়াবা এনেকৈ আহে, এই কোনাৰ্ক ছান টেম্পলটো আছে ক'ত? সেইটো উৰিষ্যাত আছে। নেপালী ইজ প্ৰাইমাৰিলি স্পোকেন ইন হুইচ ইণ্ডিয়ান ষ্টেট, এই নেপালী ভাষাটো আমাৰ ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত মুখ্যত্ব এই কোৱা হয়, ব্যৱহাৰ কৰা হয় বা তাৰে ৰাজ্যিক ভাষা বুলিও ক'ব পাৰোঁ আমি? তো সেইটো ছিকিমত, ছিকিমত আটাইতকৈ বেছি নেপালী ভাষা কয়। 10 নম্বৰটো চাব, হু ইজ দ্য অৰ্ডাৰ অফ দ্য বুক এ লাইফ লেছ অৰ্ডিনেৰী এ মেমৰিয়াৰ, এই কিতাপখন যথেষ্ট বিখ্যাত কিতাপ, এ লাইফ লেছ অৰ্ডিনেৰী এ মেমৰিয়াৰ, কোনে লিখিছে? বেবি হেল্ডাৰে এই কিতাপখন লিখিছে। 11 নম্বৰটো চাব, ইফ কেছ ৰিজাৰ্ভ ৰেচিঅ' ডিক্ৰিজেছ ক্ৰেডিট ক্ৰিয়েশ্যন উইল বি, আমাৰ এই কেছ ৰিজাৰ্ভ ৰেচিঅ' বুলি কওঁতে যিটো CRR বুলি শ্বৰ্ট ফৰ্মত কোৱা হয়, এইটো যদি কমি যায়, ক'ত কমি যায় বুলি ক'লে আকৌ এটা কথা আহি পৰিব, RBI অৰ্থাৎ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত থাকে এই কেছ ৰিজাৰ্ভ ৰেচিঅ', এইটো যদি কমি যায় তেনেহ'লে ক্ৰেডিট ক্ৰিয়েশ্যনটো কি হ'ব? ক্ৰেডিট ক্ৰিয়েশ্যনটো বাঢ়ি যাব। তো এইটো এটা ৰিজাৰ্ভ বেংকৰ পলিচি হয়। তো ইয়াৰ পিছৰটো চাম, 12 নম্বৰটো, ডিভাইচ ইউজ ফৰ দ্য ডিটেকশ্যন এণ্ড মেজাৰমেণ্ট অফ অল টাইপছ অফ ৰেডিয়েশ্যন, আলফা, বিটা, গামা, এই ডিভাইচটো কি কোৱা হয় যিটোৰে ডিটেক্ট কৰা হয়, মানে ধৰা পেলোৱা হয় এই জোখবিলাক, মেজাৰমেণ্টবিলাক, সকলো ধৰণৰ ৰেডিয়েশ্যন, যিমানবিলাক ৰেডিয়েশ্যন আছে, ৰেডিয়েশ্যন বুলি কওঁতে আলফা, বিটা, গামা, এই ৰেডিয়েশ্যনবিলাক ধৰা পেলোৱা ডিভাইচবিধ, যন্ত্ৰবিধৰ নাম কি? গিগাৰ কাউণ্টাৰ, GEIGER, গিগাৰ কাউণ্টাৰেৰে এই আলফা, বিটা, গামা সকলো ধৰণৰ ৰেডিয়েশ্যন ডিটেকশ্যন কৰা হয় তথা জোখ লোৱা হয়। তো ইয়াৰ পিছৰটো চাব, হেমেটিট, এইটো একচুৱেলি হেমেটাইট হয়, হেমেটাইট ইজ এন অ'ৰ মিনাৰেল অফ দেশ, মানে হেমেটাইটটো কিহৰ ঔৰ বা মিনাৰেল, মানে কি আকৰ, আকৰৰ পৰা আমি কি সংগ্ৰহ কৰোঁ? ধাতু সংগ্ৰহ কৰোঁ। তো
ধাতুবিলাক কি হৈ থাকে, লেতেৰা হৈ থাকে, বিভিন্ন ধৰণৰ আৱৰ্জনা বস্তু লগ লাগি আকৰ ৰূপত থাকে। তো আকৰৰ পৰা ধাতু নিষ্কাশন কৰা হয়। এই হেমেটাইটটো কিহৰ আকৰ? আইৰণৰ আকৰ। ইয়াৰ পিছতো চাব 14 নম্বৰটো, নেম দ্য লিড এক্টৰ ইন দ্য হলিউড মুভি টপ গান। হলিউডৰ এই চিনেমাখন যথেষ্ট পপুলাৰ চিনেমা, এইখন টপ গান। এই চিনেমাখনত লিডিং এক্টৰৰ ৰোল কোনে লৈছে? টম ক্ৰুইজ। টম ক্ৰুইজৰ কথা নিশ্চয় জানে, মিছন ইম্পচিবল চিনেমাখনতো তেওঁ লিডিং এই ৰোল লৈছে। তো এই টপ গানখনতো তেওঁ লিডিং এক্টৰৰ ৰোল লৈছে। এইখন হলিউডৰ চিনেমা। দ্য ষ্টাডি অফ ইউনিভাৰ্চ ইজ নউন এজ, বিশ্ব ব্ৰহ্মাণ্ডৰ যদি অধ্যয়ন কৰা হয় সেইটোক কি কোৱা হয়? তো সেইটোক কোৱা হয় কছমলজি। যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন। কেতিয়াবা এনেকুৱা ধৰণৰ প্ৰশ্ন ইংলিছত ওৱান ৱৰ্ড ছাবষ্টিটিউচন হিচাপে আহে, দ্য ষ্টাডি অফ ইউনিভাৰ্চ ইজ কছমলজি। 16 নম্বৰটো চাব, শ্বৰ্টেষ্ট ডে ইন দ্য নৰ্থাৰ্ণ হেমিস্ফেয়াৰ ইজ। নৰ্থাৰ্ণ হেমিস্ফেয়াৰ, উত্তৰ গোলাৰ্ধত আটাইতকৈ ছুটি দিন কোনটো? 22 ডিচেম্বৰটো উত্তৰ গোলাৰ্ধত আটাইতকৈ ছুটি দিন। এতিয়া কথা হ'ল দীঘল দিন কোনটো? তো সেইটো আপোনালোকে কমেণ্ট কৰি জনাব। 17 নম্বৰটো চাব, এডল্ফ হিটলাৰ দ্য ডেচ পলিটিচিয়ান ৱাজ ৰেছপনচিবল ফৰ জেনোচাইড অফ মিলিয়নছ অফ জিউজ। মিলিয়নছ অফ জিউজ, কিমান জিউজ মানুহক তেওঁ হত্যা কৰিছে হিচাপ নাই, তেওঁ ৰেছপনচিবল বুলি কৈছে এই এডল্ফ হিটলাৰ। তেওঁ ক'ৰ পলিটিচিয়ান? তেওঁ জাৰ্মানৰ পলিটিচিয়ান। 18 নম্বৰটো চাব, পৃথ্বীৰাজ চৌহান মেৰিড ডেচ, চি ৱাজ দ্য ডটাৰ অফ হিজ এনিমি জয়চন্দ্ৰ গাহাদৱাল। জয়চন্দ্ৰ গাহাদৱাল, এওঁ পৃথ্বীৰাজ চৌহানৰ এগৰাকী শত্ৰু আছিল। পৃথ্বীৰাজ চৌহানৰ কথা নিশ্চয় জানে, পৃথ্বীৰাজ চৌহানে এওঁক বিয়া কৰাইছিলে সম্যুক্তা কাৰ জীয়েক? জয়চন্দ্ৰ গাহাদৱালৰ। জয়চন্দ্ৰ গাহাদৱালৰ জীয়েক যাক পৃথ্বীৰাজ চৌহানে বিবাহ কৰাইছিলে। 19 নম্বৰ প্ৰশ্নটো চাব, ডেচ ইজ দ্য 2016 অস্কাৰ উইনাৰ ফৰ বেষ্ট ফৰেইন লেংগুৱেজ ফিল্ম। অস্কাৰৰ বিষয়ে আপোনালোকে জনাটো প্ৰয়োজন। এইটোতো 2016 চনৰ প্ৰশ্ন হয়। 2016 চনত ফৰেইন লেংগুৱেজ, বেষ্ট ফৰেইন লেংগুৱেজ ফিল্মত এই পুৰস্কাৰ কোনে পাইছে? চন অফ চাউল নামৰ চিনেমাখনে পাইছে। তো আমাৰ 2017ত কি 2018ত কি, সেইখিনি আপোনালোকে জনাটো প্ৰয়োজন। মই আপোনাক অকণমান কৈ দিওঁ, 2019ৰ অস্কাৰ এৱাৰ্ডৰ ভিতৰত ইয়াতে আছে, বেষ্ট পিকচাৰৰ ভিতৰত আছে গ্ৰীণ বুক। এক্টৰৰ ক্ষেত্ৰত লিডিং ৰোলৰ এক্টৰত পাইছে ৰামী মালিকে। ৰামী মালিক বুলি কওঁতে আপোনালোকে কাষতে ছবিখন দেখিছে, এওঁ হৈছে। তাৰপাছত এক্ট্ৰেছৰ ভিতৰত চালে অলিভিয়া কলমেন। তো আমি ইয়াৰ পিছৰ 20 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ইফ এ বল ইজ থ্ৰোন আপ ডেছ ডাজ নট চেন্স। এটা বল যদি আমি পেলাই দিওঁ, মানে দলি মাৰি দিওঁ, তেনেহ'লে কোনটো বস্তু সলনি নহয়? সেইটো হৈছে একচেলাৰেশ্যন। একচেলাৰেশ্যনটো সলনি নহয় আমি যদি বল এটা দলি মাৰি দিওঁ। তো আজিৰ ছেশ্যনটোত মই আৰু কেইটামান প্ৰশ্ন সংলগ্ন কৰিছোঁ। ইফ এ বডি ইজ মুভিং অন এ চাৰ্কুলাৰ পথ, হোৱাট ইজ ইটছ এভাৰেজ ভেলোচিটি ইফ ইট কমপ্লিটছ ওৱান চাৰ্কল ইন ওৱান ছেকেণ্ড? চাওক, এটা বডিয়ে কি কৰিছে, চাৰ্কুলাৰ পথ অৰ্থাৎ বৃত্তাকাৰভাৱে ঘূৰি আছে। এক ছেকেণ্ডত যদি এক পাক ঘূৰে, তেনেহ'লে ইয়াৰ কি কৈছে, এভাৰেজ ভেলোচিটি সুধিছে। ইয়াৰ এভাৰেজ ভেলোচিটি কি হ'ব? জিৰ' হ'ব। ইয়াৰ পিছত চাব 22 নম্বৰটো, হোৱাট ইজ দ্য মেক্সিমাম নাম্বাৰ অফ মেম্বাৰ অফ দ্য ৰাজ্যসভা। যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, ইজি প্ৰশ্ন, সকলো এক্সামৰ কাৰণে প্ৰয়োজন। ৰাজ্যসভাৰ মেক্সিমাম ষ্ট্ৰেংথ কিমান, অৰ্থাৎ আটাইতকৈ বেছি সদস্য কিমান হ'ব পাৰে ৰাজ্যসভাত? 250 জন। 23 নম্বৰটো চাব, হোৱাট ডাজ দ্য হুইল ইন দ্য নেশ্যনেল ফ্লেগ ৰিপ্ৰেজেণ্ট? চাওক, আমাৰ যিখন নেশ্যনেল ফ্লেগ আছে তাতে যিটো হুইল আছে, চকৰি আছে, এই চকৰিটোৱে কি সূচাইছে? ট্ৰাথ, সত্যতা সূচাইছে এই চকৰিটোৱে। নেশ্যনেল ফ্লেগৰ বিষয়ে আমি অকণমান চাই লওঁ, কাৰণ যথেষ্ট ইম্পৰ্টেণ্ট, বহু প্ৰশ্ন আহে আমাৰ যিখন পতাকা আছে সেইখনৰ পৰা। তো এইখন হৈছে আমাৰ নেশ্যনেল ফ্লেগ। ওপৰত কি ৰং আছে? গেৰুৱা ৰং আছে, মাজত বগা ৰং আছে, তলত আছে সেউজীয়া ৰং, আৰু মাজতে আছে এই অশোক চক্ৰটো। দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া ইজ এ হৰিজেণ্টেল ৰেক্টেংগুলাৰ ট্ৰি কালাৰ অফ ইণ্ডিয়া। ওপৰত এইটো ইংৰাজীত ক'লে ছেফ্ৰন বুলি কোৱা হয়, হোৱাইট আৰু গ্ৰীণ, ইণ্ডিয়া গ্ৰীণ, ইণ্ডিয়া ছেফ্ৰন। মাজত যিটো অশোক চক্ৰ আছে তাতে কেইডাল স্পক আছে? দাণ্ডি বুলি ক'ব পাৰোঁ, 24ডাল দাণ্ডি আছে। প্ৰশ্ন আহি যায় কেতিয়াবা যে অশোক চক্ৰটোত কেইডাল দাণ্ডি থাকে, বহুতে 26ডাল মাৰি থৈ আহে, তো সেইটো ভুল নকৰিব, 24ডাল, এইটো মনত ৰাখিব। তো ইয়াৰ পিছত চাব, ইট ৱাজ এডপ্টেড ইন ইটছ প্ৰেজেণ্ট ফ্ৰম ডিউৰিং এ মিটিং অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি হেল্ড অন 22nd July 1947। আমাৰ এই নেশ্যনেল ফ্লেগখন কোনদিনা এডপ্ট কৰা হৈছিলে? 22 জুলাই 1947 চনত। তাৰপাছত 15 আগষ্ট 1947 অফিচিয়েল ফ্লেগ হিচাপে এইখন হৈ যায়। আটাইতকৈ ইম্পৰ্টেণ্ট প্ৰশ্ন এটা হৈছে,
এইখন কোনে ডিজাইন কৰিছিলে? পিংগালি ভেংকায়া নামৰ এগৰাকী ব্যক্তিয়ে আমাৰ নেশ্যনেল ফ্লেগখন ডিজাইন কৰিছিলে। ইয়াৰ পিছৰ প্ৰশ্নটো চাব, কে শ্ৰীকান্ত হেজ অউন অৰ্জুনা এৱাৰ্ড ফৰ হুইচ স্পৰ্ট ইন ইণ্ডিয়া? কে শ্ৰীকান্তে অৰ্জুন বঁটা পাইছে, কিহৰ কাৰণে পাইছে? তেওঁ কোনটো খেলৰ লগত জড়িত? বেডমিণ্টনৰ লগত জড়িত। তো এনেকুৱা ধৰণৰ যিবিলাক স্পৰ্টছৰ পাৰ্চন আছে তেওঁলোকৰ নামটো দি এওঁ কি খেলৰ লগত জড়িত বুলি কেতিয়াবা প্ৰশ্ন আহে, মেক্সিমাম তেনেকুৱা প্ৰশ্ন আহে। তো যিমানবোৰ খেল হৈ থাকে সেই খেলবিলাক আপোনালোকে কাৰেণ্ট এফেয়াৰত ৰিভিজন কৰা প্ৰয়োজন, এক্সামত যথেষ্ট ইম্পৰ্টেণ্ট হৈ পৰে। তো এওঁ কে শ্ৰীকান্ত বেডমিণ্টনৰ লগত জড়িত। তো আজিৰ 5 নম্বৰ খণ্ডটোত এইকেইটা প্ৰশ্নই আছিলে। ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আৰু আপোনালোকে যদি কিবা ভুলভ্ৰান্তি দেখা পাইছে তাৰ কাৰণে ক্ষমা কৰিব আৰু কমেণ্ট ছেকশ্যনত সেইটো জনাব। আগন্তুক মই সেই সকলোবোৰ শুধৰণি কৰিবলৈ চেষ্টা কৰিম। আৰু নিশ্চয় আপোনালোকে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। তো জি কে ছেশ্যনবিলাক দিলে বন্ধু বান্ধৱীসকলৰ বৰ বেছি ডিমাণ্ড নাথাকে, চাব নোখোজে, কেৱল জব আপডেট চাব বিচাৰে। তো এইটো ভাল কথা নহয়, মই বাৰে বাৰে কওঁ আপোনালোকক, মই যিমান পাৰোঁ জি কে ছেশ্যন আগবঢ়াই থাকোঁ, কিন্তু জব আপডেটটো যিহেতু প্ৰয়োজন সেইকাৰণে এইটো আগবঢ়াই থাকোঁ। তো বন্ধু বান্ধৱীসকলে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা আছে আৰু লগতে বেল আইকনটো দবাই ৰাখিব, কাৰণ আপোনালোকে সকলোবোৰ ইয়াতে সত্য তথ্য পাব, ৰিয়েল তথ্য পাব, কোনো ফেক জবৰ আপডেট মই ইয়াতে নিদিওঁ। ধন্যবাদ।